আজি আপোনালোকে যদি দুবছৰ আগৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল আজি আমি তাক সম্ভৱ কৰিলোঁ সাতান্নব্বৈ হাজাৰ চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিলো আৰু তাতকৈ ডাঙৰ কথা চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ বজাৰ আমি সদায় কাৰণে অসমৰ মাটিৰ পৰা উৎখাত কৰিলোঁ এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সোধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হ'ব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হব এ পি এছ চিৰ পৰীক্ষা কেতিয়া হ'ব কোনেও নুসুধে মোক চাকৰি দিয়ক মাত্ৰ পৰীক্ষাৰ ডেট সোধে তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হ'ল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহব মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিম আজি আপোনালোকে যদি দুবছৰ আগৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল আজি আমি তাক সম্ভৱ কৰিলো সাতানব্বৈ হাজাৰ চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিলে আৰু তাতকৈ ডাঙৰ কথা চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ পৰা উৎখাত কৰিলো এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সুধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হ'ব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হ'ব এ পি এছ চিৰ পৰীক্ষা কেতিয়া হ'ব কোনেও নুসুধে মোক চাকৰি দিয়ক মাত্ৰ পৰীক্ষাৰ ডেট সোধে তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হ'ল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহব মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিম আজি আপোনালোকে যদি দুবছৰ আগৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল আজি আমি তাক সম্ভৱ কৰিলো সাতান্নব্বৈ হাজাৰ চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিম আৰু তাতকৈ ডাঙৰ কথা চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ বজাৰ আমি সদায় কাৰণে অসমৰ মাটিৰ পৰা উৎখাত কৰিম এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সোধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হ'ব এ পি এছ চিৰ পৰীক্ষা কেতিয়া হ'ব কোনেও নুসুধে মোক চাকৰি দিয়ক মাত্ৰ পৰীক্ষাৰ ডেট সোধে তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হ'ল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহ'ব মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিলো আজি আপোনালোকে যদি দুবছৰ আগৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল আজি আমি তাক সম্ভৱ কৰিলো সাতান্নব্বৈ হাজাৰ চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিলো আৰু তাতকৈ ডাঙৰ কথা চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ বজাৰ আমি সদায় কাৰণে অসমৰ মাটিৰ পৰা উৎখাত কৰিলো এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সোধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হ'ব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হ'ব এ পি এছ চিৰ পৰীক্ষা কেতিয়া হ'ব কোনেও নুসুধে মোক চাকৰি দিয়ক মাত্ৰ পৰীক্ষাৰ ডেট সোধে তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হ'ল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহব মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিলো আজি আপোনালোকে যদি দুবছৰ আগৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল আজি আমি তাক সম্ভৱ কৰিলো সাতান্নব্বৈ হাজাৰ চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিলো আৰু তাতকৈ ডাঙৰ কথা চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ বজাৰ আমি সদায় কাৰণে অসমৰ মাটিৰ পৰা উৎখাত কৰিলো এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সোধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হ'ব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হ'ব এ পি এছ চিৰ পৰীক্ষা কেতিয়া হ'ব কোনেও নুশুধে মোক চাকৰি দিয়ক মাত্ৰ পৰীক্ষাৰ ডেট সোধে তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হ'ল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহব মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিম আজি আপোনালোকে যদি দুবছৰ আগৰ আগলৈ ঘূৰি যায় যাক অসম্ভৱ লগা হৈছিল আজি আমি তাক সম্ভৱ কৰিলো সাত হাজাৰ চৰকাৰী চাকৰি আজি আমাৰ অসমৰ যুৱক যুৱতীসকলে লাভ কৰিলো আৰু তাতকৈ ডাঙৰ কথা চৰকাৰী চাকৰিৰ নামত থকা দালালিৰ বজাৰ আমি সদায় কাৰণে অসমৰ মাটিৰ পৰা উৎখাত কৰিলো এতিয়া মই যি গাঁৱত যাওঁ ল'ৰা ছোৱালীয়ে মোক সোধে যে পুলিচৰ দাদা দৌৰ কেতিয়া আৰম্ভ হব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা কেতিয়া হব এ পি এছ চিৰ পৰীক্ষা কেতিয়া হব কোনেও নুসুধে মোক চাকৰি দিয়ক মাত্ৰ পৰীক্ষাৰ ডেট সোধে তাৰমানে আজি ৰাইজৰ মনত হিমালয় সদৃশ বিশ্বাস সৃষ্টি হল যে অসমত আৰু কেতিয়াও চাকৰিৰ নামত দালালি নহব মেধাৰ ভিত্তিত ল'ৰা ছোৱালীয়ে চাকৰি পাব হিমালয় সদৃশ বিশ্বাস আমি মানুহৰ মনত সৃষ্টি কৰিব পাৰিম